তিতাবৰত ৰেলৰ খুন্দা যি তিনিটাকৈ বন্যহস্তীৰ কৰুণ মৃত্যু ঘটিল এই ঘটনাত আচলতে জগৰীয়া কোন নিউজ 18ৰ অনুসন্ধানত পোহৰ লৈ আহিছে বিভাগীয় বিষয়া কৰ্মচাৰীৰ চৰম গাফিলতিৰ এটা প্ৰসংগ গাফিলতিৰ এটা ভয়ংকৰ তথ্য এই ঘটনা তীব্ৰ বেগী নামনি মুৱা ৰাজধানী এক্সপ্ৰেছৰ খুন্দাত মাতৃসহ এটা পোৱালী হাতীয়ে ঘটনাস্থলীতে মৃত্যু খাবতিবলগীয়া হৈছিল তাৰ বিপৰীতে যথেষ্ট যন্ত্ৰণাকাতৰ কিছু সময় কটাই গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা আন এজনী হাতী চিকিৎসাধীন অৱস্থাত গিবন অভয়াৰণ্যত মৃত্যুক আঁকোৱালি লৈছিল আৰু এই গোটেই ঘটনা সন্দৰ্ভত তাৰ পিছত খৰিকটীয়া চাহ বাগিচাৰ মাজেৰে যিজোৱা ৰেল লাইন গৈছে সেই ৰেলপথৰ এছ টি 90C নম্বৰৰ ৰেল গেটৰ সমীপতে ঘটনা ঘটিছিল এই ৰেল গেটখন আছিল হস্তি ৰেলপথৰ পৰা আঁতৰাবলৈ প্ৰয়োগ কৰা ৰেল বিভাগৰ মোৰ শব্দ উলিওৱা এটা বিশেষ যন্ত্ৰ পুনৰবাৰ কম যিহেতু ৰেল বিভাগে আজি কিছু দিনৰে পৰা বা কিছু বছৰ বুলিয়ে কওক আপুনি এই এটা প্ৰয়োগিক তেওঁলোকে কৰি প্ৰয়োগ কৰি তেওঁলোকে মৌ মাখি শব্দৰ যন্ত্ৰৰ যি মৌ মাখি শব্দ ওলোৱা যি যন্ত্ৰ সেয়া ব্যৱহাৰ কৰি হাতী খেদিবলৈ তেওঁলোকে এটা পন্থা এটা বাহিৰ কৰিছিল আৰু এই যিটো ৰেল গেট বা যি ঠাইত এই ঘটনাটো সংঘটিত হৈছিল তিতাবৰৰ খৰিকটীয়া চাহ বাগিচাৰ মাজেৰে যোৱা ৰেলপথৰ এছ টি 90C নম্বৰৰ এই ৰেল গেটৰ সমীপত এই ৰেল গেটত আছিল বন্যহস্তীৰ ৰেল পথৰ পৰা আঁতৰাবলৈ প্ৰয়োগ কৰা ৰেল বিভাগৰ মৌৰ শব্দ উলিওৱা এটা বিশেষ যন্ত্ৰ কিন্তু উল্লেখযোগ্য যে মৌ থকা সেই স্থানত নাথাকে বন্যহস্তী ৰেল বিভাগৰ এই শব্দ যন্ত্ৰটোৰ দ্বাৰা ৰেকৰ্ড কৰি থোৱা যি মৌৰ শব্দ সেয়া বজালে বন্যহস্তী কাকটো আঁতৰি যাব বুলি যি ধাৰণা বা সেইধৰণে চলি আহিছিল কিন্তু ঘটনাৰ দিনা ৰেল বিভাগৰ এই যন্ত্ৰটো বিকল হৈ পৰি আছিল বিকল হৈ থকাৰ বাবে মৌৰ শব্দ বজাব নোৱাৰিলে গেটমেনজনে শব্দ যন্ত্ৰটো কাৰ্যক্ষম কৰি তুলিবলৈ আহৰি হোৱা নাই এতিয়া ব্যাগম ৰেল বিভাগৰ এটা ব্যাগম ৰেল বিভাগ কিন্তু সেই এটা সৰু যন্ত্ৰ এটা কাৰ্যক্ষম কৰি তুলিবলৈ য'ত তাত হাতী পাৰ হয় সেই যন্ত্ৰটো তাত কাৰ্যক্ষম কৰিবলৈ হয়তো তাৎক্ষণিকভাৱে তেওঁলোকে ব্যৱস্থা কৰিব লাগিছিল বিকল হোৱা বুলি গম পোৱাৰ লগে লগে কিন্তু সেয়া হৈ নুঠিল শব্দ যন্ত্ৰটো কাৰ্যক্ষম কৰি তুলিবলৈ আহৰি নহ'ল ব্যাগম ৰেল বিভাগৰ ফলত ৰেল গেটখনৰ সমীপতে ৰেলপথত অৱস্থান কৰি থকা বন্যহস্তীৰ জাকটো ৰাজধানী এক্সপ্ৰেছে খুন্দিওৱাৰ ফলত তিনিটাকৈ বন্যহস্তীয়ে কৰুণভাৱে মৃত্যু খাবতিবলগীয়াত পৰিল ইয়াৰোপৰি বন্যহস্তী দণ্ডী নিযুক্ত পহৰাদাৰক প্ৰাপ্য পাৰিতোষিক বন বিভাগে প্ৰদান নকৰাৰ বাবে এই ঘটনাৰ দিনা সেই হাতী দণ্ডীটোত হস্তী দণ্ডীত নাছিলো এগৰাকীও স্থানীয় পহৰাদাৰ আৰু ইয়াৰ এনে এটা ঘটনাৰ অন্যতম কাৰণ হিচাপেও বিবেচিত হৈছে সেই কৰুণ ঘটনাটো গেটত এছ টি 90C তাতে গেট থাকে সেই গেটত মানে তাহাঁতৰ মাইক আৰু লগতে এইটো চাউণ্ডটো বজায় তো তাহাঁতে সি ক'লে যে মই সুধিছিলোঁ কিয় বজোৱা নাই আৰু বোলে একচুৱেলি তাহাঁতে নবজায় সেইটো কাৰণটো তাহাঁতে নিজেই ক'লে যে এইটো যদি বজাই দিয়ে কি হয় পাব্লিকখিনিয়ে খেদিয়াই আৰু গোটেই পাব্লিকখিনি গম পাই যায় তো পাব্লিকখিনি গম পোৱাৰ লগে লগে আকৌ টচ টচ মাৰি তাহাঁতে ৰেল ক্ৰছটো কৰিব নিদিয়ে ক্ৰছ কৰিব নিদিয়ে মানে নিজৰ হয়তো গাঁও সোমাব বুলি তাৰপিছত এই ৰাস্তাৰ এইফালৰ মানুহখিনিয়ে ক'ব যে এইফালে সোমাব নালাগে তো সেইকাৰণে সেইটো একচুৱেলি তাহাঁতে কেতিয়াবা বজায় এনেকুৱা নহয় যে চবতে নবজায় কিন্তু কিছু কেতিয়াবা কেতিয়াবা নবজায় আৰু সেইদিনাখন মানে এনেই মোক জেনেৰেল গেটমেন কিছুমানে কৈছে যে সেইদিনাখন বহুত মানে ফগ আছিল সেইদিনাখন বহুত ফগ আছিল ফগৰ কাৰণে হয়তো কিবা মিছকমিউনিকেশ্যন হ'ল নেকি না তাহাঁতৰ কিবা এটা হ'ল কুছ খৰাব হেচ প্ৰব্লেম ইয়ে মতলব মেচিন দিক্কত হে মেচিন দেখা পাৰেগা স্থানীয় কিছুমান যুৱকক লৈ পেলাই কিছুমান গোট গঠন কৰি দিছিলে যে হাতী যদি ৰেলৱে ট্ৰেকৰ ওচৰ পাজৰে থাকে তেতিয়াহ'লে বিভাগীয় কৰ্তৃপক্ষক জনাবৰ কাৰণে তেওঁলোকক নিযুক্তি দিছিলে কিন্তু এতিয়া লাহে লাহে নাইকিয়া হৈ থাকিলে আৰু তেওঁলোকে যিটো পাৰিশ্ৰমিক পাইছিলে সেইটো নোপোৱাৰ কাৰণে তেওঁলোকেও এই কামটোৰ পৰা আঁতৰি গ'ল ৰেলৰ ড্ৰাইভাৰজনেতো হয়তো গম নাপায় যে হাতী ক'ত আছে কি কথা তেওঁলোকে যদি ৰেল বিভাগক খবৰটো দিয়ে স্থানীয় যুৱকসকলে যদি ৰেল বিভাগক খবৰটো দিয়ে তেওঁলোকে ড্ৰাইভাৰজনক খবৰ দিব পাৰে তেতিয়া গতিবেগটো কমাই ইয়াত এতিয়া প্ৰসংগ কেইবাটাও উত্থাপন হৈছে যি সন্দেহ আচলতে কৰা হৈছিল আৰু শেহতীয়াকৈ যিখিনি কথা পোহৰ লৈছে যে মৌমাখিৰ শব্দ বাহিৰ কৰা সেই যন্ত্ৰটো সেইদিনাখন বিকল হৈ পৰি আছিল অধিক জানিম সংযুক্ত হৈছো আমাৰ ন কছাৰীৰ পৰা আমাৰ সাংবাদিক জ্যোতিপ্ৰসাদ গগৈৰ সৈতে জ্যোতিপ্ৰসাদ তাত এটা অভিযোগ মৌমাখিৰ শব্দ বাহিৰ কৰা সেই যন্ত্ৰটো বিকল হৈ পৰি আছিল আৰু দুই নম্বৰ যি গুৰুতৰ অভিযোগ যে বন বিভাগৰ ফালৰ পৰা যি স্থানীয় লোকক অৰ্ডাৰ হিচাপে তেওঁলোকে হাতী আহিলে খবৰ দিয়ে বা হাতী পাছ কৰিলে তেওঁলোকে খবৰ দিয়ে তেওঁলোকক তেওঁলোকৰ পাৰিতোষিক দিয়া হোৱা নাছিল যাৰ বাবে তেওঁলোকে এই কামৰ পৰা আঁতৰি আহিছিল এই ধৰণৰ
আৰু এটা গুৰুতৰ অভিযোগ উত্থাপন কিন্তু হৈছে, যাৰ বাবে ঘটনা যিয়ে নহওক কাৰণ যিয়ে নহওক তিনিটাকৈ আমি হাতী হেৰুৱাবলগীয়া হ'ল। নিশ্চয় গীতাশ্ৰী, অতি ভয়ংকৰ কথা। আচলতে আমি যেতিয়া নিউজ এইটিনে এই ঘটনাৰ পাছতে আমি অনুসন্ধান কৰিছিলোঁ, নিজাববীয়া অনুসন্ধান কৰিছিলোঁ, আৰু তেতিয়া এই তিনিটাকৈ ফেক্টৰ আমি ইতিমধ্যে পোহৰলৈ আনিছোঁ। প্ৰথম ফেক্টৰটো হৈছে যি মেছেজ আচলতে বন বিভাগে সেইদিনাখন অৱগত আছিল যে ৰেলপথছোৱাইদি হাতী পাৰ হ'ব, আৰু সেই বিষয়ে তাৰ যিজন গেটমেন আছিল গেটমেনজনক মেছেজ কৰিছিল যে এই বিষয়ে ৰেল বিভাগৰ উৰ্ধতম কৰ্তৃপক্ষক জনাব লাগে আৰু ৰেল বিভাগৰ যি চালক লোকমেনক এই বিষয়ে অৱগত কৰিব লাগে। কিন্তু এটা কথা, অতি গুৰুত্বপূৰ্ণ কথা এটা আমি পোহৰলৈ আহিছে যে এই যিজন ৰেল গেট থাকে সেই ৰেল গেটজনে এটা প্ৰমাণ দিব লাগে যে ৰেলপথছোৱাত হাতী যে আছে সেই প্ৰমাণ দিব লাগে। তাৰ কাৰণে এখন ফটো তুলি দিব লাগে, তেওঁ এটা ফটো নিশা নিজে অকলে গৈ তেওঁ ফটো তুলিব লাগে, ফটো তুলি সেইটো তেওঁ ওপৰলৈ পঠাব লাগে, আৰু তাৰ পাছত ওপৰৰ পৰা লোকমেনলৈ আচলতে যি ৰেলৰ চালকলৈ নিৰ্দেশ আহিব যে আপুনি ৰেল ৰখাব লাগে বা তাৰ গতি ধিমি কৰিব লাগে, তাৰ নিৰ্দেশ আহিব। আৰু সেইদিনাখনে আচলতে 9 অক্টোবৰ দিনাখনে যি মেছেজ গৈছিল, সেই মেছেজ যোৱাৰ পাছত আমাৰ অনানুষ্ঠানিকভাৱে যি মৰিন ৰেঞ্জৰ যিজন বিষয়া তেওঁ আমাক জানিবলৈ দিছে, আমাৰ কেমেৰাৰ আগত প্ৰকাশ নকৰিলেও কিন্তু এটা কথা জানিবলৈ দিছে যে সেইদিনাখন মেছেজ দিয়াৰ পিছত কিন্তু গেটমেনজনে এটা কথা ষ্টেটমেণ্ট দিছে যে তেওঁ কোনো পৰ্যায়ে আচলতে হাতীজাকৰ ওচৰলৈ যাব নোৱাৰে, কাৰণ বন্যহস্তী কাষলৈ ৰাতি যোৱাটো কিমান আচলতে বিপদজনক সেইটো সকলোৱে জানে, আৰু তেওঁ যাব নোৱাৰে। তাৰ ফলত সেই মেছেজটো ৰেলপথত যে হাতী আছিল সেই মেছেজটো তেওঁ ওপৰলৈ নপঠালে, অৰ্থাৎ সেইদিনাখন ৰাজধানী এক্সপ্ৰেছৰ যিজন চালক আছিল সেই দুজন চালকে কিন্তু অৱগত নাছিল যে ৰেলপথত হাতী আছে, আৰু যাৰ ফলত তেওঁ তীব্ৰ গতিয়ে তেওঁ ৰেল চলাই নিছিল। আৰু যেতিয়া তেওঁ গম পাইছিল বা তেওঁ ৰাতিৰ আন্ধাৰৰ যেতিয়া লাইটৰ পোহৰত গম পাইছিল যে ৰেলপথত হাতী আছে, তেওঁ ইমাৰ্জেঞ্চি ব্ৰেক মাৰিছিল। ব্ৰেক মৰাৰ ফলত আচলতে কোনো পৰ্যায় সেই সময়ত আচলতে তীব্ৰ গতিত অহা ৰেলখন ৰোৱা নাছিল, আৰু যাৰ ফলত প্ৰায় 50 কিলোমিটাৰ গতিত গৈ তেওঁ এই হাতী তিনিটাক হিট কৰিছিল, যাৰ ফলত এই হাতী তিনিটাৰ দুটা হাতী ঘটনাস্থলীতে সময় পাৰ কৰি অৱশেষত মৃত্যু খাবতি লৈছিল। জ্যোতিপ্ৰসাদ, এই ধৰণৰ এটা কথা স্পষ্ট যে কোঅৰ্ডিনেশ্যনৰ অভাৱ, এনেকুৱা এইটোতো প্ৰথম ঘটনা নহয়, ইয়াৰ পূৰ্বে অসমত বহুকেইটা এনেকুৱা ঘটনা ঘটি গৈছে য'ত আচলতে অসমত এই কোঅৰ্ডিনেশ্যনৰ অভাৱৰ বাবে, সমন্বয় নথকাৰ বাবে আমি হাতী হেৰুৱাবলগীয়া হৈছে, আৰু ৰেলপথত বাৰম্বাৰ এনেকুৱা ঘটনা ঘটিছে। তাৰ পিছতো কিহৰ বাবে আমি ৰৈ আছোঁ, আৰু কিমানটা আমাক কোঅৰ্ডিনেশ্যন কৰিবলৈ আৰু কিমান ব্যৱস্থা আমাক লাগিব, কিহৰ বাবে এটা এটা যথোপযুক্ত এটা ব্যৱস্থা হৈ উঠা নাই, এটা প্ৰপাৰ নেটৱৰ্কিং এটা হৈ উঠা নাই, যাৰ পৰিপ্ৰেক্ষিতত আমি হয়তো এই হাতী বাৰম্বাৰ এনেকৈ হস্তী নদীত হেৰুৱাবলগীয়া নহয়। নিশ্চয়কৈ মই সেই কথাটোৱে কৈ আছোঁ যে আপুনি প্ৰথম মই কাৰণটো ক'লোঁ, দ্বিতীয় কাৰণটো হৈছে সেই ৰেল গেটখনৰ সমীপতে এই ঘটনাটো সংঘটিত হৈছিল, প্ৰায় 100-150 মিটাৰ দূৰত এই ঘটনাটো হৈছিল, যাৰ পৰা আৰু 100-200 মিটাৰ আঁতৰলৈ হাতী দুটাক চুচুৱাই নিছিল। সেই যিটো ৰেল সেই যিখন ৰেল গেট সেই ৰেল গেটখন এটা বিশেষ যন্ত্ৰ আছে, যি ৰেল গেট আচলতে ৰেল গেটসমূহত গিবন অভয়াৰণ্যৰ পৰা আপুনি যদি মন কৰে তিতাবৰ সমীপলৈকে এই ৰেল গেটসমূহত এটা মৌ শব্দ উলিওৱা এটা যন্ত্ৰ তাত স্থাপন কৰা হৈছিল, যাতে এই যন্ত্ৰটো ব্যৱহাৰ কৰি শব্দ উলিয়াই মোৰ যিটো শব্দ উলিয়াই হাতীজাক খেদিব পাৰি। আৰু সেইদিনাখন সেই গেটখনৰ সমীপত যদি এই যন্ত্ৰটো আচলতে যদি চলি থাকিল হয় বা সক্ৰিয় অৱস্থা থাকিলে হয়, কিন্তু এই ঘটনাটো নঘটিল হয়, সেই গেটমেনজনে যদি এই যন্ত্ৰটো ব্যৱহাৰ কৰিলে হয় তেতিয়া সেই হাতীজাক আঁতৰি গুচি গ'লহেঁতেন, এনেধৰণৰ ঘটনা হয়তো নঘটিলহেঁতেন। ই অন্যতম এটা কাৰণৰূপে বিবেচিত হৈছে। তাত 3 নম্বৰ কাৰণটো আমি উদ্ধাৰ কৰিছোঁ যে পহৰাদাৰ, যিবিলাক পহৰাদাৰ আছিলে হস্তীদণ্ডীবিলাকত 13 গৰাকীকৈ পহৰাদাৰ নিযুক্ত কৰা হৈছিল পূৰ্বতে, আৰু তেওঁলোকক 240 টকাকৈ পাৰিতোষিক দিয়া হৈছিল, কিন্তু সেই 240 টকা পাৰিতোষিক বন বিভাগে বন্ধ কৰি দিলে, যাৰ ফলত আচলতে সেই পহৰাদাৰ সেইটো সময়ত নাছিল। আৰু পহৰাদাৰ আচলতে দায়িত্ব আছিল কি হস্তীদণ্ডীত তেওঁলোকে নিযুক্ত হৈ থাকে, আৰু এই বিষয়ে তেওঁলোকে বন বিভাগ আৰু ৰেল বিভাগৰ লগত পোনপটীয়াকৈ যোগাযোগ কৰে। আৰু সেই কাৰণে গাফিলতি এটা নহয় দুটা নহয় কেইবাটাও হয়তো তাত ৰৈ যাব পাৰে, সুৰুঙা কেইবাটাও ৰৈ গৈছিল, যাৰ পৰিপ্ৰেক্ষিতত আমি 3টাকৈ হাতী হেৰুৱাইছোঁ। এয়াই বাৰম্বাৰ আমি কওঁ যে এয়াই অন্তিমটো ঘটনা হওক, ইয়াৰ পিছত আৰু এনেকুৱা কৰুণ ঘটনা নঘটক, কিন্তু তাকো তাত আকৌ একেধৰণৰ ঘটনা ঘটিয়ে থাকে ৰাজ্যত। আমি শিক্ষাবোৰ ল'ম কেতিয়া, আৰু কিমানটা হাতী আমি এনেকৈ ৰাজপথত হেৰুৱাব লাগিব, ৰেলপথত হেৰুৱাব লাগিব, তাৰপিছত অৱশেষত আমি শিক্ষা ল'ম। নিশ্চয়কৈ ইয়াৰ বাবে দায়ী কোনোবা নিৰ্দিষ্ট অজুহাত হয়তো বহু দেখুওৱা যাব যে নিশা আমি হাতীৰ ফটো তুলি তাত দেখুৱাব নোৱাৰোঁ, আমি খবৰ নিব নোৱাৰিলোঁ, কোনোবাই হয়তো ক'লে যে কোনোবাই হয়তো বিকল মৌমাখিৰ যন্ত্ৰটোক আমি ব্যৱহাৰ কৰিব নোৱাৰিলোঁ সেইখিনি সময়ত, যাৰ বাবে হাতী খেদা নহ'ল, কিন্তু অজুহাত হয়তো বহুতটা থাকিব, কাৰণ বহুতটা দেখুওৱা হ'ব, কিন্তু আৰু কিমানটা হাতী আমি হেৰুৱাব লাগিব। নিশ্চয়কৈ গীতাশ্ৰী, চাওক এই যি ৰেলপথছোৱা প্ৰায় 21 কিলোমিটাৰ পথছোৱা নকছাৰীৰ পৰা প্ৰায় তিতাবৰলৈ 21 কিলোমিটাৰ এই ৰেলপথছোৱা মৃত্যু দুটলৈ পৰিণত হৈছে। মই পুনৰবাৰ কৈছোঁ মৃত্যু দুটলৈ পৰিণত হৈছে, গিবন বন্য যি গিবন অভয়াৰণ্য যি বন্য হস্তীজাকৰ কাৰণে বিভীষিকাৰ কাৰণ হৈ পৰিছে। এই ৰেলপথছোৱাত বিগত 10 বছৰত প্ৰায় 14টাকৈ হাতী মৃত্যু হোৱা বুলি তথ্য প্ৰকাশ পাইছে। তিতাবৰৰ যদি আমি খণ্ড মৰিনী ৰাঞ্জলৈকে চাওঁ, বিগত 10 বছৰত 14টা হাতী এই পথছোৱাত আচলতে মৃত্যুবৰণ কৰিবলগীয়া হৈছে। আচলতে এই বন বিভাগ হওক ৰেল বিভাগ হওক
হওক, এই তেওঁলোকৰ মাজত যিটো সংযোগহীনতাৰ ফলত এনে ধৰণৰ ঘটনা সংঘটিত হৈছে। যদি ৰেলপথছোৱাত যদি হাতী যিটো সময়ত পাৰ হয় বা সেই সময়ত যদি এই 21 কিলোমিটাৰ পথছোৱাত যদি ৰেলৰ নিয়ন্ত্ৰণ যদি গতিবেগ যদি নিয়ন্ত্ৰণ কৰিব পাৰে তেতিয়াহ'লে এনেধৰণৰ ঘটনাবিলাক সংঘটিত নহ'লহেঁতেন। আৰু মই এটা উল্লেখ কৰোঁ যে গিবন অভয়াৰণ্যৰ মাজেৰে যি আচলতে 1.5 কিলোমিটাৰ পথ গৈছে, সেই পথটোত দৈনিক আচলতে হাতী মৰিলে হয়তো খবৰ হয়, কিন্তু দৈনিক কিন্তু বন্য জীৱ জন্তু তাত নিতৌ মৰে বুলি ক'ব পাৰি ৰেলৰ আগত। এই অতিকৈ গুৰুত্বপূৰ্ণ কথা তাত, কাৰণ প্ৰতিখন ৰেলৰ গতিবেগ বা আপোনাৰ 80ৰ পৰা 100 কিলোমিটাৰ ভিতৰত থাকে। এনে অৱস্থাত আচলতে বন্য হস্তীৰ কাৰণে মৃত্যুদূতত পৰিণত হোৱাৰ উপৰি অন্য জীৱ জন্তুৰ কাৰণে কিন্তু এই ৰেলপথছোৱা মৃত্যুদূতলৈ পৰিণত হৈছে। আৰু এই যি বন বিভাগৰ যি আচলতে যি তেওঁলোকৰ দায়িত্ব থাকিব লাগে বা বন বিভাগৰ যেনেধৰণৰ ইয়াত কৰ্মচাৰী থাকিব লাগে নথকাৰ ফলতে, এতিয়া আপুনি এটা কথা মন কৰক যে পহৰাদাতা নিয়োগ কৰা হৈছে। এই যি ঘটনা পহৰাদাৰ নিযুক্তি কৰিলে কি হ'ব, তেওঁলোকৰ যি অভিযোগ তেওঁলোকে পাৰিতোষিক লাভ কৰা নাই আৰু তাৰপিছত তেওঁলোকে সেই কামৰ পৰা তেওঁলোকে আঁতৰি থাকিল বা বিৰত থাকিল সেই কাম কৰাৰ পৰা, আৰু যাৰ পৰিপ্ৰেক্ষিতত এই ধৰণে হাতীয়ে মৃত্যু খাবতিবলগীয়া হ'ল। আৰু আপুনি কৈছে যে সেই 1.5 কিলোমিটাৰ পথছোৱা তাত যথেষ্ট ঘটনা ঘটি থাকে, হাতীৰ কথা আমি পোহৰলৈ আনিছোঁ, কিন্তু তেনেকৈ আন জীৱ জন্তু মৃত্যুমুখত পৰিছে। এতিয়া সেই চোৱা যিহেতু ৰেল তাত পাৰ হ'বই লাগিব, সেইচোৱা ৰেলপথ উজনি নামনিৰ সেইচোৱা এটা গুৰুত্বপূৰ্ণ অংশ, তাত ৰেলৰ গতিবেগৰ ক্ষেত্ৰত বা আন কিছু কথাৰ ক্ষেত্ৰত আমি কিবা ব্যৱস্থা ল'ব নোৱাৰোঁ নেকি, এইবোৰ প্ৰশ্ন কিন্তু সাধাৰণ ৰাইজে উত্থাপন কৰিছে আৰু বাৰম্বাৰ এই প্ৰশ্নবোৰ কিন্তু উত্থাপন হৈ আহিছে, কিয়নো এনেকুৱা হস্তীদণ্ডী বিভিন্ন ঠাইত আছে যি ৰেলপথৰ মাজেৰে গৈছে আৰু তাত অঘটন বাৰম্বাৰ ঘটি গৈছে ক'ৰবাত সমন্বয়ৰ অভাৱত। আৰু পুনৰবাৰ এই যিটো শেহতীয়া ঘটনা, তিনিটাকৈ হাতীৰ কৰুণ মৃত্যু, সঁচাকৈ কিন্তু পুনৰবাৰ আমাক সেই প্ৰশ্নকেইটা উত্থাপন কৰিবলৈ দিছে। আমি বিদায় ল'ম আপোনাৰ পৰা জ্যোতিপ্ৰসাদ, আমাক এইখিনি কথা আপুনি জনালে, কিন্তু সঁচাকৈ কাৰণ হয়তো কেইবাটাও হ'ব পাৰে, পহৰাদাতা নাছিল বুলি এটা অভিযোগ উত্থাপন হৈছে, তেওঁলোকে পাৰিতোষিক লাভ কৰা নাছিল, মৌ মাখিৰ যিটো শব্দ ওলোৱা যিটো মেচিন যিটো যন্ত্ৰ সেয়া বিকল হৈ আছিল বুলি কোৱা হৈছে, তাৰ বাবে সেই শব্দ ওলাব নোৱাৰিলে, সাধাৰণতে সেই শব্দ ব্যৱহাৰ কৰি হাতী খেদোৱা হয়, হাতী খেদি পঠোৱা হয়, তেনেকুৱা এটা ব্যৱস্থা কৰি হৈছে। আনহাতে হয়তো ফটো মাৰি দিব নোৱাৰিলে যে হাতীৰ জাকটো আছিল নিশা তাত, আৰু যাৰ বাবে এই গোটেই ব্যৱস্থাটো কাৰ্যক্ষম হৈ নুঠিল আৰু হাতীয়ে পুনৰবাৰ ৰেলপথৰ কাষতে মৃত্যু খাবতিবলগীয়া হ'ল।